নমস্কাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ এই বিশেষ সম্প্ৰচাৰৰ জৰিয়তে আপোনাক স্বাগতম জনাইছো নিউজ 18 অসম নৰ্থ ইষ্টৰ এই বিশেষ আধা ঘণ্টা হ'ব আপোনাৰ বাবে গুৱাহাটী লোকসভা সমষ্টিত কোনে বিজয়ৰ ধ্বজা উৰাবলৈ সক্ষম হ'ব কোনবোৰ ফেক্টৰে কাম কৰিব গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰধান আৰু মূল বিষয় হ'ব কি জনতাই কি বিচাৰিছে নেতা মন্ত্ৰীয়ে আচলতে কি কৈছে জনতাৰ কথাৰ লগত নেতা মন্ত্ৰীৰ কথাৰ সামৰ্জন্য হৈছেনে কোনে লাভ কৰিব গুৱাহাটী আহন এই মুহূৰ্তত এক বিশেষ চৰ্চা পক্ষত গুৱাহাটীবাসী গুৱাহাটীবাসীৰ পছন্দ কোন কাক পছন্দ কৰি ভোট দিব গুৱাহাটীবাসীয়ে দল নে প্ৰাৰ্থীক অগ্ৰাধিকাৰ দিব গুৱাহাটীবাসীয়ে গুৱাহাটীৰ উন্নয়নৰ গতিধাৰা হ'ব নেকি ভোটাৰৰ অন্যতম পছন্দ নে প্ৰতিষ্ঠান বিৰোধী ঢৌৱে চুব গুৱাহাটী সমগ্র দেশের লগতে রাজ্যত আরম্ভ হয়েছে নির্বাচনী ভোটযুদ্ধ নির্বাচনী রণত লৈ আরম্ভ হয়েছে প্রতিটো রাজনৈতিক দল সংগঠন তথা অনুষ্ঠান প্রতিষ্ঠানের অঙ্ক জঙ্ক পঙ্ক কোন যাব দিল্লিলৈ কাক দিল্লিলৈ পঠিয়াব দেশের জনতায় দেশের সাধারণ নির্বাচনের ভোটযুদ্ধক লৈ সাজু হয়েছে প্রতিগৰাকী প্রার্থী সাজু হয়েছে প্রতিটো রাজনৈতিক দল তথা সাজু হয়েছে প্রতিগৰাকী সচেতন ভোটার 19 এপ্রিলের দেশত অনুষ্ঠিত হব নির্বাচন সমগ্র দেশত 7টা পর্যায়ত অনুষ্ঠিত হব নির্বাচন ইয়ারে অসমত হব 3টা পর্যায়ত নির্বাচন অসমৰ 3 পর্যায় ক্রমে 19 এপ্রিল 26 এপ্রিল আর 7 মে উল্লেখযোগ্য যে অসমৰ 3টা পর্যায়ৰ তৃতীয় তথা অন্তিম পর্যায়ত অনুষ্ঠিত হব গুৱাহাটী লোকসভা সমষ্টিৰ নির্বাচন গুৱাহাটীৰ লগতে তৃতীয় পর্যায়ত আছে করিমগঞ্জ বৰপেটা আৰু ধুবুৰী লোকসভা সমষ্টিৰ নির্বাচন 4টা লোকসভা সমষ্টিত একেলগে অনুষ্ঠিত হব তৃতীয় পর্যায়ৰ নির্বাচন 4 লোকসভা সমষ্টিত নির্বাচনী জাননী প্রকাশ হব 12 এপ্রিলত 19 এপ্রিলত মনোনয়ন পত্র দাখিলৰ অন্তিম সময় 20 এপ্রিলত মনোনয়ন পরীক্ষা 22 এপ্রিলত মনোনয়ন পত্র প্রত্যাহারের অন্তিম দিন আর 7 মেত ভোটদান গুৱাহাটী লোকসভা সমষ্টিত মুঠ ভোটার 20,19,444 ইয়াৰে 9,93,268 পুরুষ ভোটার আর 10,26,118 মহিলা ভোটার অর্থাৎ গুৱাহাটী লোকসভা সমষ্টিত পুরুষের তুলনাত অধিক মহিলা ভোটারের সংখ্যা সমষ্টিত প্রায় 33,000 অধিক মহিলা ভোটার পিছে গুৱাহাটীবাসীয়ে কাক জয় করাব আর কাক বহাব গুৱাহাটীবাসীয়ে সংসদের আসন গুৱাহাটী লোকসভা সমষ্টিত এতিয়ালৈ উচ্চারিত দুই সবল প্রার্থী ভারতীয় জনতা পার্টির বিজুলি কলিতা মেধি আর কংগ্রেসের প্রার্থী মীরাবর ঠাকুর যদিও বা গুৱাহাটী লোকসভা সমষ্টিত আপে ঘোষণা করেছিল প্রার্থী পিছে আপ অসমৰ সভাপতি ভবেন চৌধুৰীয়ে অন্তিম সময়ত নির্বাচনী প্রতিদ্বন্দ্বিতাৰ সিদ্ধান্ত প্রত্যাহার করে সমষ্টিটোত বিরোধী ঐক্যৰ সমর্থিত প্রার্থী সমর্থন আগবঢ়ায় ভবেন চৌধুৰীৰ টিকট প্রত্যাহারৰ পিছতে এতিয়া এক প্রকার সমষ্টিটোত মূল প্রতিদ্বন্দ্বিতা হব বিজুলি কলিতা মেধি আর মীরা বৰঠাকুৰ কংগ্রেস আর বিজেপির দুই প্রার্থীর মাজত হব যুঁজ দুই প্রতিদ্বন্দ্বী প্রার্থীয়ে ইতিমধ্যে আরম্ভ করেছে নির্বাচনী প্রচার দিন নিশা একাকার করে ব্যস্ত হয়ে পড়েছে নিজ নিজ প্রচার অভিযান নির্বাচনের প্রচারত ব্যস্ত আছে প্রতিগৰাকী প্রার্থী আর সেই ধরনের দেখবলে পাওয়া গেছে এই মুহূর্তে সুপার মার্কেটত উপস্থিত আছে গুৱাহাটী লোকসভা সমষ্টির ভারতীয় জনতা পার্টির প্রার্থী বিজুলি কলিতা মেধি আর দেখবলে পাওয়া গেছে এইদরে জনতার মাজত থাকি তেখেতে এই মুহূর্তে নির্বাচনী প্রচার চলাইছে বাইদেউ কেনেকুৱা দেখিছে বহুকেইখন আজিৰ দিনত আপুনি প্রচার চলাইছে প্রায় 6-7খন স্থানত আপুনি উপস্থিত হয়েছে হয় চক আসলতে মই দেখাতকৈ আপোনালোকৰ কেমেৰাই হয়তো বেছি ভালকৈ দেখিছে কাৰণ আমি যেতিয়াই ৱাৰ্ডবোৰত গৈছোঁ তাত আমাৰ ৰাইজৰ সঁহাৰি আচলতে খুব বেছি পাইছোঁ আৰু তেওঁলোকৰ আশীৰ্বাদ পাইছোঁ সেয়াই আৰু
মানুহৰ উৎসাহ দুগুণ বৃদ্ধি পাইছে নে কেনেকুৱা পাইছে? এইটো সেইটোৱে মই কৈছোঁ যে আপোনালোকে বেছি ভালকৈ নিশ্চয় দেখিছে। গতিকে ৰাতিপুৱাৰ পৰা আমি যেতিয়া ৱাৰ্ডে ৱাৰ্ডে গৈছোঁ আৰু এয়াটো এতিয়ালৈকেতো আমাৰ ফৰ্মেল মানে কেম্পেইন আৰম্ভ হোৱাই নাই, এয়া আমাৰ দলীয় বেনাৰতহে আচলতে এতিয়ালৈকে হৈ আছে। আমাৰ পাৰিষদসকলে তেওঁলোকে অৰ্গেনাইজ কৰিছে, আমাৰ দলীয় বুথ সভাপতিসকলৰ লগত সন্মিলিত হয়, আমাৰ মণ্ডল সভাপতিসকলক লগত লৈ। গতিকে এইটো আমাৰ দলীয় কাৰ্যকৰ্তাসকলে কৰা, গতিকে তাত ৰাইজৰ ইমান সঁহাৰি দেখি মানে আমি আচলতে সঁচাকৈ মই মানে নিজকে খুব ভাগ্যৱান বুলি ভাবিছোঁ যে ৰাইজৰ ইমান সঁহাৰি আৰু মৰম আমালৈ দিছে। মানুহৰ মন স্থিৰ কৰাৰ সময় আহি পৰিছে, কাৰণ এই মুহূৰ্তত মানুহে এটা দৃঢ় তেখেতসকলে সিদ্ধান্তত ল'ব যে কাৰ পক্ষে তেখেতসকলৰ থাকিব। আপোনালোকে কি কয়? নহয় ৰাইজে মই একো ক'ব লগা হোৱা নাই, ৰাইজে নিজে কৈ আছে যে ৰাইজে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ লগত আছে, ৰাইজ উন্নয়নৰ লগত আছে। কিহৰ স্বাৰ্থত আপোনালোকক বিজেপি পুনৰবাৰ আনিব গুৱাহাটী লোকসভা? উন্নয়নৰ স্বাৰ্থত, যে আজি আমি আপোনালোকে দেখিছে যে গোটেই অসমখনতে আমাৰ যেতিয়ালৈকে কংগ্ৰেছ চৰকাৰ আছিল 3খন মেডিকেল কলেজ, আজি আমাৰ 19খন মেডিকেল কলেজলৈ আমাৰ মানে বাঢ়ি গৈছে আৰু জিলাই জিলাই এতিয়া মেডিকেল কলেজ, জিলাই জিলাই এতিয়া ইঞ্জিনিয়াৰিং কলেজ, আমাৰ ব্ৰহ্মপুত্ৰৰ ওপৰত কেইখন দলং হ'ল। সেইটো এতিয়া মানে যিটো আমাৰ কমিউনিকেশ্যন ছিষ্টেম ইমান বেছি ভাল হৈছে, আমাৰ ৱাৰ্ডে ৱাৰ্ডে এতিয়া আপুনি এটাও বেয়া ৰাস্তা বিচাৰি নাপায়। আমাৰ কাউন্সিলৰসকলে ইমান বেছি ভালদৰে কাম কৰিছে আৰু মানে গোটেই গুৱাহাটীখনতে আজি পাৰিষদসকলে নিজৰ নিজৰ ৱাৰ্ডত যি ধৰণে কাম কৰিছে, গতিকে সোমাই আহিয়ে ভাল লাগিছে আচলতে। আপোনালোকে নতুনকৈ আৰু প্ৰতিশ্ৰুতি দিবলগীয়া একো নাথাকিল নেকি? নহয়, চাওক, ৰাইজে আমাৰ ওচৰত একো প্ৰতিশ্ৰুতি বিচৰাই নাই। মই ভাবিছিলোঁ যে ৱাৰ্ডে ৱাৰ্ডে গ'লে চাগে ৰাইজে মোক মানে ক'ব যে কিবা কামৰ কথা ক'ব, ৰাইজে তেনেকুৱা ধৰণৰ একো কথাই কোৱাই নাই। কেৱল ৰাইজে এটাই কথা কৈছে যে আমাৰ আপোনাৰ ওপৰত আমাৰ বহুত বেছি আশীৰ্বাদ আছে, বহুত বেছি মৰম আছে, কেৱল আশীৰ্বাদ আৰু মৰম দিছে। গতিকে মই সঁচাকৈ নিজকে সুখী অনুভৱ কৰিছোঁ যে ৰাইজৰ কেৱল মৰম আৰু আশীৰ্বাদ পাইছোঁ, কাৰণ ইমানে আমাৰ নেতা নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ ওপৰত, আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ ওপৰত ইমান আস্থা আৰু বিশ্বাস আছে। গতিকে আমাৰ প্ৰতিগৰাকী ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতিগৰাকী কাৰ্যকৰ্তাক, যি 14গৰাকী আমাৰ, যি 11গৰাকী আমাৰ সাংসদ হিচাপে প্ৰক্ষেপ কৰিছে, প্ৰতিগৰাকীৰ ওপৰতে আমাৰ ৰাইজৰ অগাধ আস্থা আৰু বিশ্বাস আছে। গতিকে তেওঁলোকে জানে যে আমাক মানে প্ৰতিশ্ৰুতি নিবিচাৰিলেও আমাৰ যে প্ৰতিগৰাকী সাংসদে ভালদৰে কাম কৰিব। আৰু আমাৰ এতিয়া মই যেনেকৈ কৈ আছোঁ যে মই গুৱাহাটীবাসীৰ এটা কণ্ঠ হৈ পেলাই মই তাত যাম, ৰাইজে মোক পঠিয়াব, গতিকে ঠিক তেনেদৰে সকলো কোনো একো ক'ব নালাগে, কিন্তু তেওঁলোকে যে কাম কৰিব সেইটো ৰাইজ দৃঢ় বিশ্বাসী আছে। নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ আৰু অধিক আত্মবিশ্বাসী এই মুহূৰ্তত বিজুলী কলিতা মেধি, আৰু তেখেতে এই মুহূৰ্তত জনতাৰ যি গুৱাহাটীবাসীৰ যি মৰম, গুৱাহাটীবাসীৰ যি চেনেহ, সেয়া লাভ কৰিব পাৰিম বুলি তেখেতে এই মুহূৰ্তত দৃঢ় প্ৰতিজ্ঞ হয়তো সময় লক্ষ্য ৰাখিব আচলতে গুৱাহাটী মহানগৰবাসীয়ে আচলতে কাৰ পক্ষত থিয় হয়। ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰাৰ্থী গুৱাহাটী সমষ্টিৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰে আজি বাইক ৰেলী আয়োজন কৰিছে বা বাইক ৰেলী এক সমদল লোৱা দেখিবলৈ পোৱা গৈছে। আৰু এই মুহূৰ্তত আমি সেই দৃশ্য যদি দেখাবলৈ চেষ্টা কৰিম, যিহেতু মীৰা বৰঠাকুৰ যিসকল সমৰ্থক আছে সেই সমৰ্থকসকলৰ লগত লৈ যিহেতু এই মুহূৰ্তত যিহেতু প্ৰচাৰ কাৰ্য আৰম্ভ কৰিছে, আৰু এই যি আচলতে যোৰাবাটৰ পৰা তেওঁলোকৰ যি বাইক ৰেলী, সেই বাইক ৰেলী আৰম্ভ হ'ব। আৰু দেখিছে আপুনি কেইবাখনো অৰ্থাৎ বা 50ৰো অধিক বাইক আৰোহীয়ে তেওঁলোকে বাইক লৈ ডিমৰিয়ালৈ যাব আৰু মীৰা বৰঠাকুৰ লগত থাকিব। আমাৰ লগত যিহেতু মীৰা বৰঠাকুৰ আছে, তেওঁৰ লগত আমি কথা পাতিব চেষ্টা কৰিম। আজি সোণাপুৰ ৰাজীৱ ভৱনত সোমাম, আমাৰ প্ৰাক্তন মন্ত্ৰী মাননীয় অকণ বৰা ডাঙৰীয়াও আমাৰ লগত সংগ দিছে, আহি আছে, তেখেতো এতিয়া আমাৰ লগত যাব। আমাৰ APCCৰ সাধাৰণ সম্পাদক স্বপন মণ্ডল ডাঙৰীয়া, আমি সকলো আমাৰ সহযোগী লগত লৈ পেলাই এতিয়া ৰাজীৱ ভৱনত যাম। আমি ডিমৰিয়া সমষ্টিৰ আজিয়ে ৰণডংকা তাৰ পৰা আমি আৰম্ভ কৰিম, গতিকে পৰ্যায়ক্ৰমে তাৰপিছত আমাৰ এটা যোগদান কাৰ্যসূচী আছে, যোগদান কাৰ্যসূচীসমূহ পাছত আমি বজাৰে বজাৰে হাতে বজাৰে আমি মানুহৰ মাজত। আপুনি যিহেতু পূৰ্বৰ পৰা প্ৰচাৰ চলাইছে, ৰেছপঞ্চ কেনেকুৱা পাইছে? যিহেতু এইটো সমষ্টি গুৱাহাটী চাব যায় দীৰ্ঘদিনৰ পৰা যিহেতু বিজেপিৰ দখলতে আছে, কিন্তু এইবাৰ কেনেকুৱা ৰেছপঞ্চ পাইছে আপুনি? আপুনি অলপ আগতে দেখিলে মহিলাসকলে ওলাই আহি পেলাই কৈছে নাই পৰিচান হৈ গ'ল আৰু, পৰিত্ৰাণ লাগে আৰু, এইবাৰ মানে বিজেপি আঁতৰাবই লাগিব, কাৰণ তেওঁলোকে যিটো প্ৰতিশ্ৰুতি দিছিলে চবকা চাথ চবকা বিকাশৰ, এই বিকাশবিলাক ৰাইজে দেখিলে। এতিয়া কৰৰ ওপৰত কৰ, মহিলাৰ আজি তাৰিখত নিজাববীয়া চিন্তা কৰিব পৰা অৱস্থা নাইকিয়া এটা অৱস্থালৈ লৈ গৈছে। সবতছে ডাঙৰ কথা মহিলাসকলক ভয় খুৱাইছে যে তোমালোকে যদি বিজেপিত ভোট নিদিয়া আঁচনিবিলাক কাটি দিব, এনেকুৱা এটা ভয় কৰিছে। তেতিয়া তেওঁলোকে আজি ৰাতিপুৱা আহি মোক সুধিছে, বাইদেউ কি ভোটটো আমি কাক দিম এইটো গম পায় নেকি? মোৰ নাপায় এইটো গম, এইটো গোপনীয়তা ৰক্ষা কৰা হয়। তেনে কিমান ভয় আৰু মানে
মানে ভিতিরে তেওঁলোকে ভোট আদায় করব বিচাৰিছে অত্যন্ত দুর্ভাগ্যজনক কথা মই মহিলা সমাজক আর যখন অরুণোদয় বা লাখপতি বাইদর ফর্ম লৈছে আপনাদের মানে নিশ্চিন্তে দিছো যে ভোট কাক দিয়ে কোনেও গম নাপায় এটা গোপনীয়তা রক্ষা করা হয় এটা আপনার ভুয়াভাবে মানসিকভাবে হারাশাস্তি করেছে কারণ তেওঁলোকৰ হাতত রিপোর্ট কার্ড নাই হারিম বলে গম পাইছে গতি এটুকে ভয় খুয়াইছে মহিলা সকলের উপায় নাই মহিলা সকলের পাকঘরত এটা বস্তু নাই বস্তুর দাম বাড়িছে গতি ভাবিছে 1200 টাকাকে যদি পাইছো সবেতো নাই পোয়া 1,00,000 টাকাকে যদি পাও আকো ভোটটা যদি দিয়া গম পায় আমার আসনি কাটি দিয়ে দুঃখ হব সেখানে আমি সকলকে সজাগতা জানাইছো যে ভোট দিয়াটো একটা গোপনীয়তা রক্ষা করা হয় যোনে এনেকা অপপ্রচার চলাইছে আমি ইলেকশন কমিশনত এতিয়া আমি কইছো যে যোনে কয় আপনাকে রেকর্ড করে রাখি থই দিব আমি ইলেকশন কমিশনত কমপ্লেইন দিম বিজেপিয়ে যেহেতু উন্নয়নের মূলমন্ত্রলে রাইজক আগ চাপিছে বলে কৈছে আপনি কেন ধরনের ইস্যু বা কি কি লো আপনি যেহেতু রাইজক আগ চাপিছে 1,48,000 কোটি টাকা ধার লৈ পেলে যদি উন্নয়নের মূলমন্ত্র দেখায় ধারখড়ি ঘি খাওয়া সরকারখনে তেতিয়ালে স্কুল বন্ধ করবলগিয়া হয়েছে মদর দোকানের রাজহরে হেলিকপ্টার চলাইছে এটু কেনেকুয়া উন্নয়ন 42% যুবকর হাতত আজি তারিখত চাকরি নাই মহিলায় আজি অরুণোদয় নামত লাখপতি বাইদর নামত লড়া ছোৱালী ঘর সকল বাসন বর্তন পাকঘর সব তেনেকে থই পেলে রাস্তা ঘুরি ফুবলগীয় অবস্থা হয়েছে এটা উন্নয়ন নাকি এনেকা উন্নয়ন নালাগে ধারর বোঝা আমার উপর দি পেলায় আসনিত দি পেলায় হাত পাতা যেটু উন্নয়ন করেছে এই উন্নয়নের ঊর্ধ্বত আমি রাজনীতি করিম গতি আমার ইস্যুবিলাক যা গুয়াহাটির সমস্যা আছে এটা ডিমরিয়ালে গে আছো খোয়া পানির সমস্যা পাহাড়ের মাটিপট্টার সমস্যা সবচেয়ে ডর সমস্যাটা হয়েছে মাটিপট্টার সমস্যা এই মানুষকলক সকাহ দিয়ার অর্থে আমি এটা ডিমরিয়াত আমি এটা যাম গতি মোর বিশ্বাস যে রাইজে বুঝি পাইছে আমাক সহযোগিতা আগবাব মাটিপট্টা দিয়া কথাটো ওলাইছে যেহেতু বিজেপি সরকারে মিশন বসুন্ধরে ভূমিপট্টা দিয়া কথা এক প্রকার প্রকাশ করেছে কিন্তু আপনি যদি সাংসদ হয় যখন লোক আছে মাটিপট্টা লাভ করা নাই আপনি সদনের মাত মাতি মই ভুয়া প্রতিশ্রুতি নিদিও মাটিপট্টা দিয়াটো এটা সরকারের এটা স্টেট সাবজেক্ট একচুয়ালি নিজের নিজের স্টেটত আর এটা যখনকে আইন করেছে আইনখন এমেন্ডমেন্ট নকরাকে আপনি মাটিপট্টা কোনেও দিব নরে কিন্তু সবচেয়ে ডর রামঠগনটো কেটে দিলে মাটির পট্টা ভূমিপুত্রই পাবই লাগবে বলে কোনে কৈছিলে হিমন্ত বিশ্ব শর্মায় আইন কোনে আনিলে যে বসুন্ধরা যোগেদি পাহাড়বিলাক খালি করা আইনটা কোনে আনিলে হিমন্ত বিশ্ব শর্মায় আনিলে হিমন্ত বিশ্ব শর্মায় সাপ হয়ে খুঁটটো মারে আকো বেজ হয়ে জারে গতি রাইজক কইছো এও এই খুঁটটো যেটু মারিছে এও বেজ হব নয় এও জারিব পড়া কোনো মানে হাতত মন্ত্র নাই সদায় ব্যতিক্রমী ধরনের আপনি যদি প্রচার চলাইছে এইবার আপনার প্রচার আজি বাইকেলি যদি জড়িয়ে যদি গৈছে ইয়ার পিছতো বেলেগ ধরনের আপনার প্রচার অব্যাহত রাখব আপনি হয় ডেফিনেটলি এতিয়া আমি যাম তারপর বজারে বজারে যাম মানুষের ঘরে ঘরে আমি যাম পাহাড়ত আমি যাম গতি আমি একে গোটেই দিনটা রাতিলকে আমার প্রচার অব্যাহত থাকিব নিশ্চয়কৈ নিশ্চয়কৈ তেখেতক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এনেদৰে মই কৈছোঁ নিশ্চিত প্ৰতিক্ৰিয়া আচলতে ৰাইজে আমাক প্ৰদান কৰিছে আৰু আমি আমাৰ দৃশ্যটো দেখাবলৈ চেষ্টা কৰোঁ আচলতে আমি এখন বজাৰ যিহেতু সোমাইছোঁ আমি দাদা ব্যৱসায় কেনেকুৱা চলি আছে মোটামুটি এই যিখন চৰকাৰ আহিলে চৰকাৰখন কেনেকুৱা পালে ভালো নহয় উন্নত হওয়া বিচার আর উন্নত চলা ফুয়া খাওয়া মেলা যা মেলা আহা নিশ্চয়কৈ তেখেতক প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে আৰু এনেদৰে আমি পৰৱৰ্তী সময়ত আৰু লোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰোঁ আৰু এই যি আমাৰ চাইকেল নহয় তিনিদিনৰ যাত্ৰা এই যাত্ৰা অব্যাহত ৰাখিম নিউজ এইটিনৰ বিশেষ অনুষ্ঠান চাইকেল নহয় টিলিঙালৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি আমি আহি উপস্থিত হৈছোঁহি যোৰহাট লোকসভা সমষ্টিৰ মৰিয়নিৰ খুলুঙা চাহ বাগিচাত যিহেতু লোকসভা নিৰ্বাচন সমাগত আৰু এনে সময়ত চাহ বাগিচাৰ ৰাইজৰ যি আকাংক্ষা সাংসদগৰাকীয়ে পূৰণ কৰিব পাৰিলেনে বা নতুন সাংসদগৰাকীৰ প্ৰতি তেওঁলোকৰ কি আহ্বান থাকিব বা তেওঁলোকে কি আশা কৰে এই ধৰণৰ কথাবিলাক বা এই মনৰ কথাবিলাক চাহ শ্ৰমিকৰ মনৰ কথাবিলাক জানিবৰ কাৰণে আমি আহি উপস্থিত হৈছোঁহি
হুলুঙাপাৰ চাহ বাগিচাত আৰু এই হুলুঙাপাৰ চাহ বাগিচাৰ আমাৰ লগত যথেষ্ট সংখ্যক শ্ৰমিক আছে, শ্ৰমিকৰ পৰা জানিবলৈ চেষ্টা কৰিম। বাইদেউ কেনেকুৱা পাত টুকিলে? পাত আহিছে নাই? নতুন পাত আহিছে? আহিছে। অঁ কেনেকুৱা হ'ব এবাৰ, পাত ভাল আহিব নাই? নিৰ্বাচন আহিছে গম পাইছেনে? ইলেকশ্যন ইলেকশ্যন আহিছে আহিছে আপোনালোকক সেই যেতিয়া ভোট বিচাৰি আহিছিলে তেতিয়া যিবিলাক আশা দিছিলে সেই আশাবিলাক পূৰণ হ'ল নে নাই আপোনালোকৰ? নাই হোৱা। নাই হোৱা? নাই হোৱা। এইবিলাক কি কি নেপালে আপোনালোকে? ক'ত আমি একোৱে পোৱা নাই, একো নেপালে, একো নেপালো। অঁ গেছ দিছিলে, লেট্ৰিন দিছে, সেইবিলাক পাইছিলে নাই? নাই পোৱা আমি, নাই পোৱা। অঁ আৰু কি কি মানে সুবিধা কি পাইছে? বিজেপি চৰকাৰে কৈছে যে সুবিধা পাইছে, আপোনালোকে কেনেকুৱা ধৰণৰ সুবিধা পাইছে? নাই পোৱা? নাই পোৱা। কি ক'ব, সুবিধা পাইছেনে? নাই পোৱা। কেনেকুৱা কেনেকুৱা সুবিধা লাগে আপোনালোকক? মানে চবেই সুবিধা। বিৰতিৰ পিছত পুনৰবাৰ আপোনাক স্বাগতম জনাইছোঁ। আমি পাতি আছোঁ গুৱাহাটী লোকসভা সমষ্টিৰ কথা। বিজেপিৰ দাবী বিকাশ আৰু উন্নয়নৰ স্বাৰ্থত ভোটদান হ'ব। বিকাশ আৰু উন্নয়নৰ বাবে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সপক্ষে ভোট দিব ৰাইজে। পিছে বিজেপি কৰা দাবীৰ ধৰণে সঁচাকৈ হয়নে সেই কথাবোৰ, নে অইন কিবা? চাওঁ হওক আমাৰ এই বিশেষ প্ৰতিবেদন। বিজেপিৰ নিৰ্বাচনৰ মূল মন্ত্ৰ উন্নয়ন বিকাশ। উন্নয়ন বিকাশক সন্মুখত লৈ বিজেপিৰ নিৰ্বাচনী প্ৰচাৰ। তৃতীয়বাৰৰ বাবে নৰেন্দ্ৰ মোদীক প্ৰধানমন্ত্ৰীৰ আসনত বহোৱাৰ লক্ষ্য, তাৰ বাবেই বিজেপিৰ ৰণনীতি। দেশত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ উন্নয়নৰ বিষয়সমূহ সন্মুখত লৈ বিজয়ৰ লক্ষ্য লৈছে বিজেপিয়ে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে গুৱাহাটীত 4খন উড়ন সেতু মুকলি কৰিছে, অত্যাধুনিক পদপথ সেতু মুকলি কৰিছে, লগতে গুৱাহাটী মহানগৰীৰ চমক বৃদ্ধি কৰিবলৈ ব্ৰহ্মপুত্ৰ পাৰৰ সৌন্দৰ্য বৰ্ধনৰ প্ৰকল্প উদ্বোধন কৰিছে। এই কেতবোৰ প্ৰকল্পই মহানগৰীলৈ বৈপ্লৱিক পৰিৱৰ্তন অনা বুলি দাবী কৰে বিজেপিয়ে। বিজেপি চৰকাৰৰ এনে উন্নয়নত গুৱাহাটীৰ জয় নিশ্চিত বুলি দাবী কৰে সাংসদ পবিত্ৰ মাৰ্ঘেৰিটা। উন্নয়ন আৰু বিকাশৰ যাত্ৰালৈ এইবাৰ বিজেপিৰ মূল শ্লোগান আৰু সেই ধৰণে আগবাঢ়িছে। অধিক আত্মবিশ্বাসী বিজেপিয়ে কৈ আছে যে তেখেতসকলে 13খন আসন যিকোনো প্ৰকাৰে অসমত লাভ কৰিব। পিছে কি ভিত্তিত আৰু কিদৰে আচলতে সঁচাকৈ উন্নয়ন আৰু বিকাশ আচলতে সেইধৰণে হৈছেনে, জনতাক আচলতে জনবিশ্বাস সেইধৰণে দিব পাৰিবনে, সেয়াও কিন্তু এই মুহূৰ্তত বহুখিনি ক্ষেত্ৰত কিন্তু প্ৰশ্ন লাগিছে। গতিকে আমাৰ সৈতে এই মুহূৰ্তত ৰাজ্যসভাৰ সাংসদ পবিত্ৰ মাৰ্ঘেৰিটা উপস্থিত আছে আৰু তেখেতৰ সৈতে আমি কিছু কথা পাতিম এই মুহূৰ্তত গোটেই বিষয়টো লৈ। আৰু গোটেই বিষয়টো যদি চোৱা হয়, নিৰ্বাচনৰ দিন এই মুহূৰ্তত চমু চাপিছে, চমু চপাৰ লগে লগে যিকোনো সকলোৱে অংক জংক পংকত ব্যস্ত হৈ পৰিছে। গতিকে আপোনাৰ ওচৰলৈ আহিছোঁ যে উন্নয়ন আৰু বিকাশ কি ধৰণে আপোনালোকে লৈ গ'বলৈ জনতাৰ মনত সক্ষম হৈছে এতিয়া? উন্নয়ন আৰু বিকাশ আমাৰ মূল এক বিন্দু বা বিষয়বস্তু। তাৰোপৰি শান্তি, সম্প্ৰীতি, সমৃদ্ধি এইবিলাকৰ কথা আছে। ৰাষ্ট্ৰীয় পৰ্যায়ত, আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত বহু বিষয়বস্তু আছে যদিও ক্ষেত্ৰভিত্তিক যদি আমি কেৱল অসমৰ কথাই কওঁ তেতিয়াহ'লে বিকাশৰ কথাখিনি মূল ক'ব লাগিব। আৰু সেই সূত্ৰে আমি একবাৰিছোঁ বিভিন্ন সমীক্ষা, আপোনালোকৰ সংবাদ মাধ্যমৰ সমীক্ষা, ইভেন আপোনালোকৰ সিদিনা এটা জনপ্ৰিয় প্ৰগ্ৰেম হৈ গ'ল আপোনালোকৰ News18ত, তাতো আমি দেখিছোঁ আপোনালোকৰ সমীক্ষাটো বা 12খন আসন আমি আপোনালোকে দিছে। আৰু আমিও কৈছোঁ যে 11খন আসনটো অসমবাসীৰে যে আমাক আশীৰ্বাদ দিয়ে দিছে, বাকী 2খন বেটল ফিল্ড বা ৰণক্ষেত্ৰ সেইকেইখনতো আমি এতিয়া যিখিনি দেখিছোঁ আমি আগবাঢ়ি যাম। এনেকুৱা অৱস্থা হৈছে বিৰোধী বা কংগ্ৰেছৰ, আমাৰ লখিমপুৰ লোকসভা সমষ্টিত তেওঁলোকে ইজনৰ পিছত সিজন নেতাক অনুৰোধ কৰিছে যে প্ৰাৰ্থিত্ব লওক, প্ৰদান বৰুৱাৰ বিপৰীতে নিৰ্বাচনত অংশগ্ৰহণ কৰক, বিজেপিৰ বিৰুদ্ধে উঠক। এজনো প্ৰাৰ্থী এতিয়ালৈকে লখিমপুৰ সমষ্টিত কংগ্ৰেছ বা বিৰোধী দলৰ আগ্ৰহী হোৱা নাই, কাৰণ জানে 4,00,000-5,00,000 ভোটত হাৰিম, কিয়নো হাৰিবৰ বাবে যায়। আৰু জনগণৰ এইটোতো কথা, শদিয়াৰ পৰা ধুবুৰীলৈকে সেই যোৰহাট হওক, ডিব্ৰুগড় হওক, শোণিতপুৰ, লখিমপুৰ সকলো সমষ্টিত আমাৰ ৰাইজ সদায় ৰাজনৈতিকভাৱে সচেতন। তেওঁলোকে কেতিয়াও পৰাজিত এটা দলক, পৰাজিত এটা মিত্ৰজোঁটক কেতিয়াও ভোট নিদিয়ে। তেওঁলোকে সদায় শাসক পক্ষত থাকিব বিচাৰে, তেওঁলোকে মোদীৰ সৈতে থাকিব বিচাৰে, তেওঁলোকে ভাৰতীয় জনতা পাৰ্টীৰ সৈতে থাকিব বিচাৰে, ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ দৰে হাতে হাত ধৰি আগুৱাব বিচাৰে। সেইকাৰণে প্ৰতিটো সমষ্টিত, প্ৰথম পৰ্যায়ৰ প্ৰতিটো সমষ্টিতে আমি বিপুল ভোটত জয়লাভ কৰিম। এতিয়া আমাৰ মাজত অভ্যন্তৰীণ প্ৰতিযোগিতা, সৰ্বানন্দ সোণোৱালে বেছি ভোট পাবনে, বেছি ভোটৰ ব্যৱধানত জিকিব নে প্ৰাণ বড়ো জিকিব, নে তপন গগৈ জিকিব, বা ৰঞ্জিত দত্ত বা কামাখ্যাতাছা জিকিব, আমাৰ নিজৰ ভিতৰত এতিয়া
প্রতিযোগিতা ভগবানের আশীর্বাদত গণদেবতার বা আমার জনগণের আশীর্বাদত আমি যথেষ্ট আগে গেছো। পুনর্বার কিছু লক্ষিমপুর আনকি এটা কংগ্রেসে ইজনক সিজনক রিকুয়েস্ট করেছে, যে কংগ্রেসত এসময় প্রার্থিত্বর পুনর্জনে আবেদন করেছিল, এতিয়া অনুরোধ করবল আছে প্রার্থী সকল যে আপনাদের লক্ষিমপুর উঠক না, কিন্তু উঠবল এজন মানুষ নাই এই কন্ডিশন আজির তারিখ। গতি আমি ভাবো জনগণে আমাক আশীর্বাদ দিব। বিকাশ বিকাশ তো আমি দেখি, আমি স্লোগান দিবল নাই, আমি বিজ্ঞাপন দিবল নাই, বিজ্ঞাপনও আমার সংখ্যা একবারে কম দেখিছে আপনি, কারণ নিজের সম্মুখের গাঁর সম্মুখের রাস্তাটা যেটা পকী হয়ে গেছে, নিজের সুবুরীটর কোনোবা লড়া ছলী যেটা এটকাও পয়সা নিদিয়ে কোনোবা শ্রমজীবী কৃষিজীবী দরিদ্র বা নিম্ন মধ্যবিত্ত পরিয়ালের লড়া এটাই চাকরি পাইছে 97,000 চাকরির ভিতর, এই আমি নতুনক কবলগিয়া হওয়া নাই। আনকি এটা ঘরের তিনজনক মেধাবী ছাত্র চাকরি পাইছে, সেবিলাকর উপরও বিগত এটা বছর এটাও উগ্রপন্থীর গুলিত মৃত্যু হওয়া নাই, এটাও বন্ধ পিকেটিং ধর্ণা হওয়া নাই। বাজেট এলোকেশন ফর নর্থ ইস্ট হ্যাজ ইনক্রিজ বাই 3-fold, তিনগুণ বৃদ্ধি পাইছে। পূর্বতে ব্রহ্মপুত্রের উপর দলং আছিল মাত্র তিনখন, সেই দলংর সংখ্যা আজ 11-12 হবলে আগবাড়িছে। পূর্বতে চিকিৎসা মহাবিদ্যালয় কেখন আছিল আপনাদের জানে, এতিয়া প্রতিখন জেলাতে প্রায় একোখনক উন্নত মানসম্পন্ন চিকিৎসা মহাবিদ্যালয় স্থাপন হয়েছে বা হওয়ার পথত, MBBS আর MD সিটর সংখ্যা দুগুণ বৃদ্ধি পাইছে, এইমস অসমত আজির তারিখত এইমস আছে। গতি এইবিল আমি রাজনৈতিক বক্তব্য দিয়ার পরিবর্তে সরজমিনভাবে প্রত্যেকগী ভোটদাতা রাইজে দেখিছে, আর নতুন প্রজন্ম আছে মোদীর হইতে, কারণ এইবার ভোট কেবল আমার প্রতিনিধি সর্বানন্দ সোনোয়াল, তপন গগৈ বা প্রদান বড়ে আমার প্রতিনিধি সকল আছে, কিন্তু মূলত এইবার কন্যাকুমারীর কাশ্মীরলৈকে উত্তর পূবর গুজরাটলৈকে প্রত্যেকে ভোট দিব মোদীর বাবে। যেতিয়া পদুম ফুলের বুটামটো টিপিব বা হাতী বা ট্রেক্টরের বুটামটো টিপিব, সেই ভোটটো যাব পোনপটীয়াকৈ মোদীর বাবে, মোদীক তৃতীয়বারের বাবে প্রধানমন্ত্রী মন্ত্রীর পদত অধিষ্ঠিত করবর বাবে। গতিকে এইবার আমার সকলরে ভোট মোদীর বাবে, এটো আমার স্লোগান। কিন্তু তার লগতে বিরোধী এই ধরনের কথা কইছে যে যিখন রাজ্যত বা যিখন দেশত 1200 টাকার কারণে লাখ লাখ মানুষ হিতাধিকারী সৃষ্টি করা হয়েছে, এইখান দেশের আসলে উন্নয়ন কত, এই প্রশ্ন ক্ষেত্রে হয়। এতিয়া মই এই আপনার প্রশ্নটির সুযোগ লো কব বিচার, এতিয়া রাইজ আপনাদের লক্ষ্য করি, এতিয়া সম্মানীয় সাংবাদিক মহোদয় এইমাত্র কইছে কংগ্রেসে অরুণোদয় বন্ধ হওয়াতো বিচারিছে, আর এই যে 27 লাখ পরিয়াল যে অরুণোদয়ের দ্বারা আজি আর্থিকভাবে এম্পাওয়ার্ড হয়েছে বা সবলীকৃত হয়েছে, আজির তারিখ কোনোবা এগারী বিধবা মাতৃ, অবিবাহিত কোনোবা এগারী আমার ভগ্নী বা কোনোবা এজন দিব্যাঙ্গ মানুষক আজির তারিখ 1250 টাকা দিয়া হয়েছে। এই পর্যায়ক্রমে ডক্টর হিমন্ত বিশ্ব শর্মায় নরেন্দ্র মোদীর অনুপ্রেরণা আর সহযোগিতার 3,000-4,000 পর্যন্ত লই যাবগে। এই যে পয়সাখিন দিয়ে থাকা হয়েছে অসুখ বিসুখের বাবে, কিবা এটা যদি ইলেকট্রিসিটি বিল কেতিয়া হরণ ভগন হয় তার বাবে ইত্যাদির কারণে দিয়া হয়েছে। এই ধনখিন অরুণোদয়খিনি কংগ্রেসে বন্ধ করিবর বাবে এটা স্লোগান আরম্ভ করেছে। গতি যি অরুণোদয় বন্ধ করব বিচার কংগ্রেস বা জাতীয় পরিষদক মানুষে কিয় ভোট দিব? আর আজির তারিখ আমার ছাত্র ছাত্রী সকল স্কুটি দিয়া হয়েছে, এটা নিযুত পয়না আসনির অধীনত প্রতিগী ছাত্রী যেটা মেট্রিক পাস করব হাই সেকেন্ডারি পড়বর 10,000 টাকা, হাই সেকেন্ডারি পাস করা স্নাতক পড়ব বিচরা সকল 12,500, আর স্নাতক যি স্নাতকোত্তর পড়ব বিচার 25,000 টাকা দিয়া হব। এই হিতাধিকারী নাকি? এই হল নারী শক্তির প্রতি সম্মান, আর আমার অসমের ছালী সকল যাতে উচ্চ শিক্ষাত সন্নিবিষ্ট করবেন তার ডক্টর হিমন্ত বিশ্ব শর্মার একটা সুদূরপ্রসারী আসনি। এতিয়া আমার কংগ্রেসের নেতা সকল রকিবুল হুসেনে হোক বা গৌরব গগৈ হোক, এই নতুন প্রজন্মর ছাত্রী সকল তাচ্ছিল্য করে হিতাধিকারী বলে, কিন্তু ডক্টর হিমন্ত বিশ্ব শর্মা কৈছে তেওঁলোকে যিমানেই চেষ্টা নকর কিয় অরুণোদয় বন্ধ নহক, কংগ্রেসে বিচরার ধরনে অরুণোদয় বন্ধ নহব, কংগ্রেসে বিচরার ধরনে নিযুত মাইনা আসনি বন্ধ নহব, ইলেকট্রিসিটি সদায় আমার যে ধরনের দিয়া হয়েছে ইলেকট্রিসিটির আমার উজ্জ্বলা আসনি বা উজ্জ্বলা আসনি সহযোগিতা সেইখিন দিয়ে হওয়া হব, রেশন কার্ডর প্রতিগী ব্যক্তিক আয়ুষ্মান কার্ডর সুবিধা 5 লাখ টাকার বীমা দিয়াই হব। কিন্তু এই যে আমি দরিদ্র বা নিম্ন মধ্যবিত্ত লোকক রেশন কার্ড থাকলে আয়ুষ্মান কার্ড বা আয়ুষ্মান কার্ড না থাকলেও রেশন কার্ড থাকা মানুষ 5 লাখ টাকার আর্থিক সহযোগিতা আগবাব চিকিৎসার বাবে, কংগ্রেসে এইবিল বন্ধ করব বিচারিছে, কংগ্রেসে তাচ্ছিল্য করেছে এইবিল হিতাধিকারী। গতি যদি এই সুবিধা পাওয়া মানুষক হিতাধিকারী বলে তাচ্ছিল্য করে বন্ধ করবেন, চক্রান্ত করে বন্ধ করবেন, আপনাদের সংবাদ মাধ্যমের আগত কয় অরুণোদয় আসনি পয়া কোনো এটা পরিয়ালের ভোট নাপায়, আজির তারিখ রেশন কার্ড থাকা কোনো একটা পরিয়ালের ভোট নাপায়। এইখিনিতে মই জনগণক জনাব বিচাৰিছো, রেশন কার্ডৰ যি আমাৰ 50 লাখ 47 লাখ মানুহে পাই আছে এইখিনি বন্ধ কৰিবৰ চক্ৰান্ত এটা সৃষ্টি কৰিছে কংগ্রেসে, রেশন কার্ড থকা এটা পৰিয়ালে ভোট নিদিয়ে কংগ্রেসক। গতি যিমানে কাম কৰিছে এনে ধৰণৰ নেতিবাচক তেওঁলোকৰ সদায় দিনে দিনে ভোট কমি সুন্দৰ ফলে ধাবমান হৈছে। জানিব বিচাৰিছো গুৱাহাটী সমষ্টিৰ ক্ষেত্ৰত কি হ'ব, গুৱাহাটীৰ এই উন্নয়ন, গুৱাহাটীৰ এখনৰ পিছত আনখনকৈ উৰণ হেতুৰ পৰা আৰম্ভ কৰি যি উন্নয়ন, সেই উন্নয়নসমূহে আচলতে প্ৰভাৱ বিস্তাৰ থাকিব? গুৱাহাটী ৰাইজ অন্যান্য সমষ্টিৰ দৰে ৰাজনৈতিকভাৱে সচেতন,
ইয়াত অসমৰ বিভিন্ন প্ৰান্তৰ লোক আহি ইয়াত বসবাস কৰিছে ইয়াত বহু সমাজৰ গুৰুত্বপূৰ্ণ ব্যক্তিয়ে অন্য প্ৰান্তৰ দৰে ইয়াত আছে তেওঁলোকে ইতিমধ্যে প্ৰতিটো বিগত নিৰ্বাচনত আমাক ভোট দিয়েছে টাউন কমিটিত বা আমাৰ মিউনিচিপেলিটি কৰ্পৰেশ্যনত আমি 98% আসন পাইছোঁ বিগত প্ৰত্যেকটো নিৰ্বাচনতে বিধানসভা লোকসভা বিপুল ভোটৰ অভিলেখসংখ্যক ভোটত দিছে ভোট দিছে আমাক গতিকে আমাৰ মহানগৰী গুৱাহাটীবাসী ৰাইজে বিজুলী কলিত মেধিক ভোট দি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তথা সৰ্বভাৰতীয় পৰিপ্ৰেক্ষিতত নৰেন্দ্ৰ মোদীৰ হাত শক্তিশালি কৰি আমাক আগুৱাই যোৱাত সহযোগ কৰিব বুলি আমি প্ৰবল বিশ্বাসী গুৱাহাটীবাসী ৰাইজৰ আশীৰ্বাদ আমাৰ শিৰত সদায় আছে আমি গুৱাহাটীবাসী ৰাইজক সদায় সেইবাবে অন্য প্ৰান্তৰ দৰে গুৱাহাটীবাসী ৰাইজক আমি শ্ৰদ্ধা সন্মান আৰু কৃতজ্ঞতা জনাইছোঁ পুনৰবাৰ বিজেপিৰ তৰফৰ পৰা গুৱাহাটীবাসী ৰাইজক তেখেতসকলৰ আশীৰ্বাদ আৰু শুভেচ্ছা মৰ্মৰ বাবে আমি বিজেপি অসম প্ৰদেশৰ পৰা পুনৰবাৰ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ ধন্যবাদ জানাইছো এয়া হৈছে পবিত্ৰ মাৰ্ঘেৰিটা সাংসদ আৰু তেখেতে অতি নিশ্চিত আৰু এই ধৰণে আত্মবিশ্বাসেৰে উল্লেখ কৰিছে যে সেই ধৰণৰ যি ধৰণৰ তেখেতসকলে এই মুহূৰ্তত কৈ আছে যে 13খন আসনৰ কথা সেই ধৰণৰ উন্নয়ন আৰু বিকাশৰ বাবে 13খন আসন লাভ কৰিব বুলিও তেওঁ পুনৰবাৰ উল্লেখ কৰিলে পিছে সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাৰ এনে মন্তব্যৰ বিপৰীতে বিজেপিক তীক্ষ্ণ সমালোচনা প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন চিকদাৰৰ উন্নয়নৰ নামত বিজেপিয়ে হেনো কেৱল হিতাধিকাৰীহে সৃষ্টি কৰিছে বিদেশী হেডাৰ কথা কোৱা চৰকাৰৰ দিনত বিদেশীক সংস্থাপন কৰা হৈছে জাতি মাটি ভেটি ৰক্ষাৰ নামত জাতি মাটি বিক্ৰী কৰিছে হেনো বিজেপিয়ে বিজেপিৰ এইবাৰ তেখেতসকলৰ নিৰ্বাচনৰ কৌশল হৈছে উন্নয়ন বিকাশ আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক সন্মুখত লৈ আচ্ছা প্ৰথম কথা হৈছে যে বিজেপিয়ে যিসমূহ প্ৰতিশ্ৰুতি 2014 চনৰ পৰা দিছিল আজিৰ তাৰিখতে প্ৰতিশ্ৰুতি ৰক্ষা কৰিব পাৰিছে নেকি আমি যদি অসমৰ ক্ষেত্ৰখনৰ কথা কওঁ অসমত ভেটেনেৰী ফিল্ডত খানাপাৰাত নৰেন্দ্ৰ মোদীৰ এটা অন্যতম শ্লোগান আছিল বিদেশীমুক্ত অসম 16 মে'ৰ পিছত বিদেশীয়ে টালি টোপলা বান্ধিব লাগিব বুলি নৰেন্দ্ৰ মোদীৰ সেই শ্লো সেই বক্তব্য আজিৰ তাৰিখত অসম প্ৰতিজন অসমীয়াৰ মনত আছে এই চৰকাৰে বিদেশীমুক্ত অসমৰ সপোন দেখি থকা প্ৰতিজন অসমীয়াৰ অন্তৰত আঘাত দি তেওঁলোকে কাঁহ নিলে বিদেশীমুক্তটো দূৰৰ কথা বিদেশী যুক্ত কৰিলে গতিকে বিজেপিৰ কাৰণে ইয়াতকৈ আৰু লজ্জাজনক কিবা হ'ব পাৰে নেকি অসমৰ ৰাইজক ক'লে যে বিদেশীমুক্ত অসম বিজেপি চৰকাৰত আহিল বিদেশী যুক্ত অসম কৰি দিলে গতিকে এয়া অসমবাসীয়ে কেতিয়াও সহজভাৱে নলয় বিজেপিৰ দ্বিতীয় শ্লোগান আছিল মেহেংগাই কা হটাও দাম মূল্যবৃদ্ধি দূৰ কৰাৰ কথা কৈ পিঁয়াজৰ মালা পিন্ধি চিলিণ্ডাৰ মূৰত লৈ বিজেপিয়ে ৰাজপথত যিটো শ্লোগান দিছিল সেই কথা প্ৰতিজন অসমীয়াৰ মনে প্ৰাণে আছে কিন্তু তেওঁলোকে কৈ আছে যে গুৱাহাটী মহানগৰী যদি আমি যেনেই তেনেই যাওঁ তেতিয়াই আমি উৰণীয় সেতু দেখিবলৈ পাইছোঁ পদপথ সেতু নিৰ্মাণ হৈছে গুৱাহাটীৰ উন্নয়নৰ ক্ষেত্ৰত তেখেতসকলে উল্লেখ কৰিছে হিতাধিকাৰী আজি আপোনালোকে উল্লেখ কৰিব যে তেখেতসকলে যিধৰণৰ সাহসেৰে কৈছে যে বিকাশ আৰু উন্নয়নৰ যাত্ৰা আজি যিগৰাকী মহিলাৰ একাউণ্টত 1200 টকা সোমায় সেইগৰাকী মহিলাক আপোনালোকে কিদৰে কনভিন্স কৰাব যে সেই ভোটটো আপোনালোকৰ তালৈ আহিব চাওক 1 নম্বৰ কথা হ'ল বিজেপিৰ কাৰো পকেটৰ টকা নহয় চৰকাৰীভাৱে যিসমূহ আঁচনি দি আছে হিতাধিকাৰী যিসকলক বনাইছে তেওঁলোকৰ একাউণ্টত যি জমা টকা আছে কাৰ টকা এইটো ৰাইজৰ টকা ৰাইজৰ পৰা টেক্সৰ জৰিয়তে লৈছে জি এছ টিৰ জৰিয়তে লৈছে সেই টকাৰে তেওঁলোকে আকৌ ৰাইজক দিছে আপুনি 1200 টকাৰ কথা কৈছে 1200 টকাত মহিলা এজনীক দিছে কিন্তু এজনী মহিলাই তেওঁৰ পৰিয়ালৰ লগত তেওঁ গোটেই মাতো তেওঁ খাওঁতে পিন্ধোঁতে বেমাৰ আজাৰৰ গোটেইখিনি লৈ যিমান মূল্যবৃদ্ধি হৈছে তেনেকৈ 1200ৰ জেগাত আপুনি আৰু 4800 টকা বেছি গৈ আছে আল্টিমেট 1200 টকা দিছে কিন্তু 3600 টকা আকৌ জৰিমনা মূল্যবৃদ্ধিৰ ক্ষেত্ৰত হৈ গৈছে কাপোৰৰ পৰা আৰম্ভ কৰি খোৱাৰ পৰা আৰম্ভ কৰি ঔষধৰ পৰা আৰম্ভ কৰি একেবাৰে কৃষিজাত সা সামগ্ৰীৰ পৰা আৰম্ভ কৰি সকলো ক্ষেত্ৰতে মূল্যবৃদ্ধি গাড়ী ভাড়াৰ পৰা আৰম্ভ কৰি নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ এয়া আছিলে জাকিৰ হুছেইন চিকদাৰ প্ৰদেশ কংগ্ৰেছৰ তেখেতৰ কাৰ্যকৰী সভাপতি আৰু তেখেতে এই মুহূৰ্তত ভাৰতীয় জনতা পাৰ্টীয়ে যিধৰণেৰে বিকাশ আৰু উন্নয়নৰ বাৰ্তালৈ জনসাধাৰণৰ ওচৰলৈ যোৱাৰ কথা তেখেতসকলে চিন্তা কৰিছে বা জনতাৰ ওচৰলৈ ইতিমধ্যে গৈছে কিন্তু সেয়া আচলতে জনতাই তেখেতসকলৰ EVMত প্ৰত্যুত্তৰ দিব বুলি তেখেতে গভীৰ আত্মবিশ্বাসেৰে সেই কথাখিনি প্ৰকাশ কৰিছে
প্ৰতিটো ৰাজনৈতিক দলৰে এতিয়া দেখিবলৈ পোৱা গৈছে আত্মপক্ষৰ এতিয়া যুক্তি। পিছে এই আত্মপক্ষত কৰা যুক্তি কিমান সত্য, সঁচাকৈ সত্য কথা কৈছেনে নে অইন কিবা, এই সকলোবোৰ এতিয়া ৰাইজৰ বিচাৰাধীন। ৰাইজে উত্তৰ দিব, ৰাইজে সকলোবোৰ চাই আছে। সময়ত হয়তো লক্ষণীয় হ'ব কোনে আচলতে গুৱাহাটী লোকসভা সমষ্টিত জয় হ'বলৈ সক্ষম হয়।